যোৱাকালি ৰাতি আমি বিয়া এখন খাব গৈছিলোঁ আৰু তাতে বহুত এনজয় কৰিলোঁ। আমি অলপ সোনকালে আহিলোঁ, মানুহ হাই নাইকিয়া ভালকৈ। আৰু সেয়া মা এনিমামী আৰু এয়া য়েল্ল' কালাৰ পিন্ধি পত, এয়া মই, সেয়া আহি গ'ল আমাৰ বতিমাহী, এয়া নানী, সেয়া ব্লেক কালাৰ পিন্ধি মামী, ভনী দুজনী ব্লেক ব্লেক আৰু পিন্ধি আহিছোঁ। অৰুণক চাগে তুমি গ'লেহে আহিব। আৰু এয়া আমাৰ নন্দ নাহে। ৰাতি বিয়া বাৰু খাই আহি এয়া এগাল কাপোৰ উলিয়াই লৈছোঁ মই ধুবলৈ। এগাল ধুই লওঁ, ধুই হৈ গ'ল, এতিয়া মই ওপৰত মেলি আহোঁ কাপোৰখিনি। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই চেনেল মাষ্ট বিকাজ ফান। এতিয়া কাপোৰ কানি ধোৱা হৈ গ'ল আৰু আজিৰ দিনটো কি কৰোঁ তাকে আপোনালোকক দেখুৱাম। আৰু দেখুৱাম মানে আপোনালোকে চাই থাকিব ভিডিঅ'টো লাষ্টলৈকে, তেতিয়া গম পাব আজিৰ দিনটো মই কি কৰোঁ। এতিয়া আমাৰ এফালে যাব দৰা আৰু দৰা গাড়ী যাব আমাৰ ঘৰৰ আগেদি, ছোৱালী আনিব যাব যোৰহাট কাকজনৰ পৰা। আৰু এতিয়া দৰাক মানে চৰবত খোৱাবলৈ কাৰণে ৰেডি কৰিছে। অ' তাত চাওক, অ' দেখোন সেইখন দেখিছেনে, সেইখন টেবুল ৰেডি কৰিছে, তাতে দৰাক চৰবত খোৱাব। আৰু সেই দেখোন আগলৈ আছে সেইখন দৰা গাড়ী। আৰু এতিয়া দৰা আমাৰ ঘৰ আগেদিয়ে পাৰ হৈ যাব, ত' দেখুৱাম আপোনালোকক। দৰা গাড়ী আহিছে দেই, সেইখন আমাৰ দৰা গাড়ী আহিছে। অ' মই নাইফালে চোৱা, সেইখন ওলালে আমাৰ দৰা গাড়ী এয়া। আৰু সৌ তাতে চৰবত খোৱাব, এইখন দৰা গাড়ী আমাৰ। এতিয়া দৰা ওলাইছে আমাৰ, দৰাক চৰবত খুৱাইছে আমাৰ মহাতীয়ে। মেহেন্দি লগা কেনেখেনা, এয়া আমাৰ জনাভত গৈছে এখন গাড়ীত। এয়া অন্য সদস্যসকলক দৰাৰ লগত যোৱা, সিহঁতকো চৰবত খুৱাইছে। ত' দৰা গ'ল ছোৱালী আনিবলৈ, আৰু দৰাক কোনে পায় এতিয়া, আমাৰনো কি ন, আমি ঘৰৰ কাম কৰোঁ তেন্তে। আৰু এয়া আমি ডলাত চাউল বাছোঁ আৰু আমাৰ মইনাই আকৌ ডলাত বহি খেলে। এয়া এতিয়া মই চাহ বনাই আছোঁ, খুৰীহেঁতি আহিছে আমাৰ ঘৰলৈ আলহী খাবলৈ। আৰু এইফালে হালোৱা বনালে মায়ে, আৰু আমি এতিয়া এইফালে চব ৰেডি কৰি আছোঁ। এয়া হালোৱা ৰেডি কৰি আছোঁ চব। ত' গাইজ, খুৰীহঁতক চাহ তাহ দিলোঁ আৰু সিহঁতক চাহ তাহ খোৱা হৈ গ'ল। আৰু মই সিহঁতক এতিয়া ভাত খাবলৈ জোৰ জবৰদস্তি কৰি ৰখাই দিলোঁ আৰু সিহঁতি এতিয়া ফাইনেলি ভাত খায়ে যাব। ত' মই এতিয়া ভাত বনাই আছোঁ, মোৰ ভাত হ'বই আৰু। এতিয়া ভাত বহালোঁ আৰু এতিয়া চব্জি বনাব বাকী আছে। আৰু চব্জিনো কি আৰু পটককৈ হ'ব, কাৰণ কেলৈ বনাইছোঁ কি জানেনে, আলহীক খোৱাবলৈ বইল। ত' কাৰণ বইল কিয় বনাইছোঁ এয়া চাই লওক আপোনালোকে ৰিজনটো। এয়া আমাৰ ঘৰত এয়া আলহী, এটা বেমাৰী আলহী আহিছে। এই বেমাৰীটোক তাৰমানে এতিয়া বইল খোৱাই আছে, চ' ময়ো এতিয়া সিহঁতৰ কাৰণে বইলে বনাই দিছোঁ, লগতে আমিও আজি বইল খাই দিম, আমাৰ পেটটোকো আজি অলপ ৰেষ্ট দি দিম। হাই কৈ দিয়া, হয় নাই, হাই কৈ দিয়া, হাই কৈ দিয়া, গুড। এয়া চবেই এতিয়া বইল খাই আছে আৰু মইনাই ছাৰ্ভ কৰিছে। দাদা নাখাবলৈ বইল গৈ আছে, ব্ৰইলাৰ দি ভাত খাব বোলে, আমাৰ ঘৰতো ব্ৰইলাৰ আছে খালি নাখায়।
ভাত পানি খোৱাই বৈ আলহী বিদায় দিলো বাই বাই মাইনা বাই বাই সব এতিয়া চিটি চান হৈ গৈছে মানুহবোৰ তো গাইজ আলহী বিদায় দি দিলো আৰু আজি দিনটো কি কি কৰিলো তাকে আপোনালোকক দেখালো যদি মোৰ ভিডিঅ' চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব বাই বাই আজিলৈ আহিছোঁ